আজি পবিত্ৰ ঈদ, প্ৰেম ভাতৃত্ববোধ বিশ্ব শান্তিৰ বাণীলৈ ইছলাম ধৰ্মী লোকসকলে পালন কৰে পবিত্ৰ ঈদ উল ফিতৰ। সমগ্ৰ বিশ্বৰ লগতে দেশৰ প্ৰতিগৰাকী ইছলাম ধৰ্মাৱলম্বী লোকে উদযাপন কৰে ঈদ। এমাহজোৰা ৰোজাৰ অন্তত আজি সমগ্ৰ বিশ্বতে পুৰুষসকলৰ সমান্তৰালভাৱে কোনো কোনো প্ৰান্তত মহিলাসকলেও আদায় কৰে ঈদৰ নামাজ। আনহাতে অসমৰ বিভিন্ন প্ৰান্তত থকা ঈদগাহ ময়দানসমূহত দেখিবলৈ পোৱা গ'ল ইছলাম ধৰ্মাৱলম্বী লোকসকলে একেলগে নামাজ আদায় কৰা। এয়া মঙলদৈৰ দৃশ্য। বাগুপৰি অঞ্চলৰ ঈদগাহ ময়দানত একেলগে নামাজ আদায় কৰিছে অঞ্চলটোৰ শ শ ইছলাম ধৰ্মাৱলম্বী মহিলাই। প্ৰথমবাৰৰ বাবে ময়দানত এনেদৰে একেলগে নামাজ আদায় কৰি আনন্দত আত্মহাৰা হৈ পৰে এইসকল মহিলা। আজি পঢ়ি কেনে বহুত ভাল লাগিছে, চবৰ লগত পঢ়ি কেনে একেলগে ইমান মানুহৰ লগত একলগ হৈ নামাজ পঢ়াটো বহুতে বেছি ভাল লাগিছে মোৰ ক'ব গ'লে। মঙলদৈ বাগপুৰী আমি নামাজ পঢ়িলোঁ, ভাল হৈছে, মোৰ আনন্দ লাগিছে। চিপাঝাৰৰ পৰা ঋষিপদ চহৰীয়াৰ ৰিপৰ্ট DY 365।